মহানি বিভিন্ন ধৰণৰ কামত লাগে, এয়া আটা সেইবিলাক লাগি আছে। তাৰপৰা বেল দিয়া মামৈ তামৈ আমাৰ জালুক ক্ৰমান্বয়ে বিলুপ্তি হ'বলৈ ধৰা থলুৱা উদ্ভিদসমূহক পুনৰুদ্ধাৰৰ ব্যৱস্থা লোৱা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এজন সহকাৰী পঞ্জীয়ক। নৱপ্ৰজন্মক থলুৱা গছ গছনি চিনাকি কৰাৰ উদ্দেশ্যৰে নিজৰ বাৰীতে ৰুলে 56 বিধ বিভিন্ন প্ৰজাতিৰ শাক পাচলি, 111 বিধ ফল মূলৰ বিভিন্ন প্ৰজাতিৰ গছ। কৰ্ম কৰি ভাগৰি নপৰা এজন 60 ঊৰ্ধৰ ব্যক্তি চাকৰি জীৱনৰ পৰা অৱসৰ গ্ৰহণ কৰিলে যদিও দৈনিক কৰ্মজীৱনৰ পৰা অৱসৰ নিবিচৰা এজন সহজ সৰল জৈৱিক কৃষক। সময়ক অমূল্য ধন হিচাপে মানি অবাবতে সময় অতিবাহিত নকৰি মুকলি কৰি ল'লে এখন জৈৱিক কৃষি পাম। পামখনৰ নাম দিলে শৰ্মা এগ্ৰ' ফাৰ্ম। প্ৰায় 10 বিঘা ভূমিত সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে আৰম্ভ কৰিলে 56 বিধ শাক পাচলিৰ খেতি। বাৰীখনত ৰুলে বিভিন্ন ঔষধি গুণযুক্ত উদ্ভিদৰ লগতে থলুৱা ফল মূলৰ গছ। ক'বলৈ গ'লে ফলে ফুলে যতিষ্কাৰ হৈ থকা এখন অসমৰ গাঁৱলীয়া বাৰী। বিভিন্ন প্ৰাকৃতিক সমলেৰে ভৰপূৰ এই বাৰীখনৰ আঁৰত আছে এজন গছ ভালপোৱা ব্যক্তি, যাৰ উদ্দেশ্য হৈছে উঠি অহা কণ কণ শিশুসকলক বিলুপ্তিৰ পথত থকা অসমৰ থলুৱা ফল মূলৰ গছ, ঔষধি গুণেৰে সমৃদ্ধ উদ্ভিদ, শাক পাচলিসমূহক ব্যৱহাৰিকভাৱে পৰিচয় কৰাই দিয়া। এই মহান উদ্দেশ্যৰে আগবাঢ়ি অহা ব্যক্তিজনৰ নাম হৈছে সঞ্জীৱ কুমাৰ শৰ্মা। ডিব্ৰুগড় জিলাৰ বৰপৰুৱা জামিৰা মটক গাঁৱত অৱস্থিত এই ফাৰ্মখনত শৰ্মাই বিভিন্ন ধৰণৰ শাক পাচলিৰ জৰিয়তে নিজে আত্মনিৰ্ভৰশীলো হৈছে। জালুক, পাণ, অমিতা, তামোল, কুঁহিয়াৰ, কঁঠাল, বিভিন্ন ধৰণৰ নেমুৰ খেতি কৰি এতিয়া এই ব্যক্তিজনে আত্মনিৰ্ভৰশীল হোৱাৰ উপৰিও বহু নিবনুৱাৰ বাবে আদৰ্শস্বৰূপ হৈ পৰিছে। যেনেকৈ মাছ, কোনটো মাছ, অকল ৰৌ মাছ আৰু বাহু মাছ বা কেইটামান মাছৰ বাহিৰে চিনি নাপায়, ঠিক তেনেকৈ এতিয়া গছ গছনিবিলাকো কোনজোপা ঠেৰেজু, কোনজোপা লেটেকু, কোনজোপা পনিয়ল, মই এতিয়া এই গোটেই গছখিনি সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰিছোঁ। আৰু তাৰে প্ৰায় গছেই মোৰ ঘৰত আছে, ৰবাব টেঙা, আটলাচ, বগৰী, বেল, জলফাই, হেৰি পানীজামু, মধুৰি ইত্যাদি কৰি প্ৰায় ফল মূলে মোৰ ঘৰত আছে। আৰু যিখিনি এতিয়া নাই, কিছুমান গছ নাইকিয়া হ'ল, ঠেৰেজুৰ পৰা আদি কৰি কিছুমান গছ নাইকিয়া হ'ল, এতিয়া সেই গছখিনি আনি পুলি লগাবলৈ ব্যৱস্থা কৰি আছোঁ। আৰু যাতে মানে অহা বছৰ মানৰ অহা বছৰৰ পৰা যাতে মই ল'ৰা ছোৱালীক এই গছ গছনিৰ বিষয়ে এটা শিক্ষা দিব পাৰোঁ, আৰু শিক্ষাটোৰ লগতে তেওঁলোকক কেনেকৈনো পুলিটো লগাব লাগে, কেনেকৈনো কি কৰিব লাগে, সেইখিনিৰো এটা ট্ৰেইনিং দিয়াৰ পৰিকল্পনা কৰি আছোঁ। মই ফাৰ্মৰ লগততো মই সৰুৰ পৰাই জড়িত, কিন্তু এতিয়া মই 2020ত ৰিটায়াৰ কৰাৰ পিছত ইয়াত সম্পূৰ্ণ জড়িত হৈ পৰিছোঁ। এতিয়া আটাইতকৈ আমাৰ দুখ লগা বিষয় এটা হৈ পৰিছে, আজিকালি সৰু ল'ৰা ছোৱালীবিলাকৰ, এই ল'ৰা ছোৱালীবিলাকৰ গাত মই কেতিয়াও দুখ দিবলৈ নাযাওঁ। মই অভিভাৱকসকলক দুখ দিবলৈ মানে দুখ দিব মানে কাকনো কি ক'ম, সকলো বিজি হৈ পৰিছে, কিন্তু এইধৰণে বিজি হৈ ঘৰত ল'ৰাটো ছোৱালীজনী মোবাইল দি দিয়াৰ পিছত এটাই দেখা গৈছে যে সকলোৰে আপত্তি যে ল'ৰাটোৰ চকুৰ বেয়া অসুখ হৈছে, কাৰোবাৰ আজিকালি প্ৰায় চাইকেট্ৰিকৰ লগত ল'ৰা ছোৱালী মেণ্টেলি ডিষ্টাৰ্ব হৈছে, সেইবিলাকৰ পৰা যদি আমি ল'ৰা ছোৱালীক ৰক্ষা কৰিবলৈ হয় তেতিয়াহ'লে আমি তাহাঁতক গছ গছনিৰ লগত জড়িত কৰিব লাগিব। সৰুৰ পৰাই তাহাঁতক ফুলগছৰ পুলি এটা দিলে, কিবা গছৰ পুলি এটা দিলে, তাহাঁতি যাতে লগাই মেলি তাহাঁতি যাতে সেই গছ গছনি সেউজীয়া পৰিৱেশৰ লগত দিলে তাহাঁতৰ মেণ্টেল ষ্ট্ৰেংথ আহিব, বডি ষ্ট্ৰেংথ আহিব, তাহাঁতক সকলো দিশতে ভাল হ'ব। গতিকে আমি এতিয়া এই বাৰীখন মোৰ উদ্দেশ্যটো ধন ঘটাৰ উদ্দেশ্যত মই কৰিবলৈ যোৱা নাই, ধনটো লাগিবই, কিন্তু আচল উদ্দেশ্যটো হৈছে যাতে মই ল'ৰা ছোৱালীবিলাকক এইজোপা আম গছ, এইজোপা কঁঠাল গছ, এইজোপা ঠেৰেজু গছ ইত্যাদি কৰি এই কোনজোপা কি গছ তাহাঁতক যাতে চিনাকি কৰি দিব পাৰোঁ, তাহাঁতক যাতে এটা শিক্ষা দি ভৱিষ্যত জীৱনৰ কাৰণে তাহাঁতক মই কিবা এটা পথ দেখুৱাব পাৰোঁ। মইতো অকলে নোৱাৰোঁৱেই, কিন্তু মোৰ উদ্দেশ্য এইটোৱে হ'ল যত কিঞ্চিত পাৰোঁ সেইখিনি তাহাঁতক এটা তাহাঁতৰ ভৱিষ্যতৰ কাৰণে তাহাঁতক কিবা এটা দিয়াৰ মোৰ পৰিকল্পনা আছে।
ফাৰ্মখন চাম বৰবৰুৱা ব্লকৰ জামিৰা মটক গাঁৱত অৱস্থিত এই ফাৰ্মখন।